Hello friends, kini saya penalu Sanjay Blogger ini ada video lebih dari itu nih sih. Ya mau mur prio bo jenis ghorte hisu ya bo. Tapi sete arugura kias ya bo hoy. Kup moram kore mu aru kup hal pa mu telu ko. Kita kan telu ko ghorle golu. Kup lani ya. Gue pura, amar maina gitar pura খেল আৰম্ভ ৰে আইছক্রিম খালো তাৰপিছতে মোৰ বহু হৈছে তাৰপিছতে তলত বহি আমনি লাগিলে কেনে ওপৰলে গুচি গলো বাপৰে ওপৰত গৈও ইমান গৰম সেইদিনা খুব বেছি গৰম আৰু ওপৰত ভাবিছিল অকণমান ঠাণ্ডা লাগিব তাত আৰু বেছি গৰম তাৰপিছতে বহিলো আৰু বেছি সময় তাত নাথাকিলো আমি আমাৰ তাৰ পৰা বাহে বাহে মাহি ঘৰলৈ গুচি গলো এয়া মাহি ঘৰ পাই গলো আৰু পাই পেলানি এয়া মাহি হেজনী মাহি হয় তাৰপিছতে মাও আহিছে তাৰপিছতে আমাৰ এয়া মোৰ ভণ্টিৰ মোৰ ভাগিন হয় একচুৱেলি এয়া মোৰ ভণ্টিৰ ছোৱালী হয় খালি ভণ্টিজনী বহুত সোনকালে বিয়া হ'ল কাৰণে তাই ল'ৰা ছোৱালীও ডাঙৰ হৈ গ'ল আৰু এয়া মোৰ বোৱাৰীহে এয়া বোৱাৰী হয় তাৰপিছতে আমাৰ স্পেচিয়েল মানে মোৰ ভাইটি এয়া মোৰ ভাইটি আৰু হয় এজনী ড্ৰেছটোৰ কাৰণে গৰমত ইয়াতকৈ ভাল ড্ৰেছ কি আছে বাৰু কোৱা হয়নে বাৰু তাই চিকেন তাৰপিছত বোলে মাছ মাছ ফ্ৰাই কৰিবলৈ ঠিক ঠাক কৰি থৈছে এইফালে আমাৰ সৰু এয়া ল'ৰাটো শুই উঠি পূৰা মানে ঠাণ্ডা ল'ৰাটো দেই এইটো পপিটো লৈ পেলাই খেলিবলৈ লাগে মোক কৈছে মানে মোক দেখুৱাইছে এইটো কেনেকৈ টিপিব লাগে চব কি ধুনীয়াকৈ সি খেলি আছে সেইটোক লৈ পেলাই মামীকে পঢ়াই থাকে বাবা টিপি দিয়া টিপি দিয়া অ আকৌ আকৌ বা আকৌ বা অ বাবা গুড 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 কি কি বনালে এয়া পটলৰ চাটনি বনালে এয়া চিকেন বনাইছে তাৰপিছতে এয়া মাছ ফ্ৰাই আৰু তাৰপৰা কি দি বনালে জানো আৰু ভণ্টিয়ে তাৰপিছতে ভাতকেৰেলা আলু ভাজিছে দালি এয়া আৰু আজি গৰমৰ কাৰণে খুব মাথা চাথা বিষাই গ'ল এতিয়া আমি আৰু ভাত খাম এয়া কঁঠালগুটি আচাৰ কঁঠালগুটি আচাৰ ভণ্টিয়ে বনাইছিলে খুব টেষ্টি হৈছিলে খাবলৈ এয়া চাওক আৰু ভিডিঅ'টো চাই কেনে পালে জনাব যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব বাই